হেল্ল' ফ্ৰেণ্ডছ, বৰ্তমান ওলাইছোঁ মোনাবাৰী টি এষ্টেট। আজি আপোনালোকক মোনাবাৰী টি এষ্টেট দেখুৱাম, এছিয়াৰ সৰ্ববৃহৎ টি গাৰ্ডেন। বৰ্তমান বিশ্বনাথ চাৰিআলি পালোহি। এয়া হৈছে বিশ্বনাথ চাৰিআলিৰ মাজমজিয়া। এইপিনেদি বিশ্বনাথ ঘাটলৈ যায়, দক্ষিণ ছাইড হয়। মোৰ পিছপিনে তেজপুৰ ৰোড আৰু এয়া উত্তৰ ছাইডে হ'ল পাভৈ ৰোড। মই বৰ্তমান পূব ছাইডে যাম, লখিমপুৰ ৰোড। ফাইনেলি বিশ্বনাথ চাৰিআলি টাউন ক্ৰছ কৰিলোঁ। হাইৱেত বাইক ৰাইডিং কৰোঁতে হেলমেট পিন্ধাটো খুবেই প্ৰয়োজনীয়, কাৰণ বহুত ছেফটি কৰে আৰু পুলিচৰ পৰাও বচায়। এয়া হ'ল মোনাবাৰী টি ষ্টেট। ইয়াৰ পৰা আৰু 3 কিলোমিটাৰমান গ'লে আমি মোনাবাৰী টি ষ্টেট পাম, ফেক্টৰী কলঘৰ পাম। বৰ্তমান আমি মোনাবাৰী টি ষ্টেটৰ বাঘমাৰী কাষতে লাগি থকা বিহুপুখুৰী ডিভিজনত আছোঁ। এইটো হ'ল বিহুপুখুৰী ডিভিজন। মোনাবাৰী টি ষ্টেটৰ 4টা ডিভিজন আছে, তাৰে এটা হ'ল বিহুপুখুৰী ডিভিজন, তাৰপিছত আছে নিউ লাইন, অল্ড লাইন আৰু লাহৰজান ডিভিজন। আগবাঢ়িবলৈ ওলাইছোঁ মোনাবাৰী টি ষ্টেটলৈ বুলি। আমি উপস্থিত হৈছোঁ সেই মোনাবাৰী টি ষ্টেট। এয়া হৈছে লাহৰিজান ডিভিজন। লাহৰিজান চেণ্টাৰৰ পৰা 1 কিলোমিটাৰ গ'লে আমি মোনাবাৰী টি ষ্টেটৰ ফেক্টৰী পাম, কলঘৰ পাম। এয়া হৈছে লাহৰিজান চেণ্টাৰ, ফ'ৰ লেনৰ কাষতে লাগি আছে। ইয়াত বিভিন্ন ধৰণৰ হোটেল দোকান আছে আৰু সকলো বস্তুৱে উপলব্ধ ইয়াতে। আমি বৰ্তমান হাইৱে'ৰ পৰা নামি এই বাটেৰে যাম, এই বাটেৰে গ'লে আমি ফেক্টৰী পাম। মোনাবাৰী ফেক্টৰী এণ্ট্ৰি গেট, আলফা গেট বুলি কোৱা হয় ইয়াক। এয়া হৈছে ফেক্টৰী কলঘৰ, মোনাবাৰী টি ফেক্টৰী। বৰ্তমান উপস্থিত আছোঁ এয়া মোনাবাৰী হস্পিটেলত। এয়া হৈছে মোনাবাৰী হস্পিটেল।
বন্ধুসকল, আপোনালোকে চালে মোনাবাৰী চাহ বাগিচাৰ এই ভিডিঅ'টি। মোনাবাৰী চাহ বাগিচা কৃষ্টি, সংস্কৃতি, শিক্ষা, দীক্ষা সকলো দিশতে উন্নত। ইয়াত সকলো জাতি জনগোষ্ঠী মিলিজুলি বাস কৰে। আপোনালোকে মোৰ চেনেলটি সাবস্ক্রাইব কৰি দিব, লগতে ভিডিঅ'টি লাইক কৰি দিব। এনেকৈ নতুন নতুন ভিডিঅ'ৰ সৈতে লগ পাই থাকিম।